আমি এতিয়া ফুলো ফালন কৰি আছে, বাকী আৰু আমি খেতিও কৰে, মাত্ৰ ফুলো ফুলো মাত্ৰ নুপুহে। পিছত আৰু আমি এতিয়া দৰ্শন গ্ৰুপ আছে, মাইনাক্ষী গ্ৰুপ কয় আমি, এইটো গ্ৰুপৰ নাম। এতিয়াতো আমি ফুলো পোহা 2018 পৰাই কৰি আছোঁ, 5 বছৰ হ'ল। এতিয়া আৰু খেতি কৰা এতিয়াৰ পৰাই নতুন আৰম্ভ হৈছে আৰু ছাৰ। এতিয়াতো মা মাটি এতিয়া ফেলোৱাটো 5 বিঘা আৰু কুচু ৰোৱা 1.5 বিঘা এতিয়া আমি কৰি আছোঁ ছাৰ। এতিয়া অলপ আগবাঢ়ি যাই আছোঁ ছাৰ। আমিতো এতিয়া মাহত হেৰি কেতিয়াবা 1 মাহত 20,000 পাওঁ, কেতিয়াবা আৰু বছৰত 6 বাৰ পোহা হয় না, কেতিয়াবা মাহত আৰু ইমান ভালকৈ নহয়, ঠাণ্ডাও হয় কেতিয়াবা মাহত, ঠাণ্ডাৰ আৰু ইমান নাপায় ছাৰ। 1,20,000 এনেহেন পাইছোঁ আৰু। ফুৰি এতিয়া আমিতো বহুত আশা কৰিছোঁ, এতিয়া কিমান পাম। এতিয়াহে নতুন আমি নতুন বনাইছোঁ, এতিয়া বেচাই নাই, হোৱাই নাই, এতিয়াতো পোৱা নাই। আমি এতিয়া এইটো বিধানটো মানে এই গ্ৰাম্য বিকাশ মঞ্চ STFC বেংকৰ পৰাই আমাক এতিয়া হেৰি কৰিছে, মানে আমাক চাইছে, মানে আমাক ট্ৰেইনিং দিছে, সেইবিলাক খেলাব দিছে। কিন্তু আমি এতিয়াহে নতুন, টাউন পৰাই আমাক বিধান পালোঁ আৰু এতিয়াতো কিবা কিবি আহিব বুলি কৈছে, আমি এতিয়া আশা কৰিছোঁ আৰু। আমিতো এতিয়া চৰকাৰৰ পৰা বহুত আশা কৰিছোঁ, যেনিবা এইখিনি কাম কৰি পেলাই আমি আগুৱাব পাৰোঁ, অলপমান হেৰি অলপমান আৰু সুবিধা পাওঁ, এইটো আশা কৰিছোঁ আৰু। আমি মাইনাক্ষী গ্ৰুপ, আমি এতিয়া আশা কৰিলোঁ আৰু চৰকাৰৰ পৰা কিবা আমাক হেৰি দিব বুলি আমি আশা কৰি আছোঁ আৰু। এতিয়া অন্যজনকো আমি এতিয়া আমাৰ দৰে কাম কৰক, বা আমাৰ দৰে এতিয়া যেনেহেন আমি গ্ৰুপ পাতি পেলাই খেতি কৰিছোঁ, তাহোনো এনেকৈ আমাৰ নিচিনা কৰক, আমিতো আশা কৰিছোঁ আৰু। गेलेमु अनसायगिरिफोरनि थाखाय मोनसे गोजोनथाव खौरां, गुबुन गुबुन बोसोरफोराव खुंबोनाय बायदि देग्लायबो दिमाकुसि दखरा एबसु आरो दिमाकुसि गेलेमु आफादनि जथाय बानजायनायाव 25 रुपाथि मायथाइ फालिथायजों लोब्बा लाखिनानै सोलिफु दाननि 13 अक्ट'निफ्राय 25 अक्ट'सिम दिमाकुसि स्टेडियामाव बड'लेण्ड गेलेट गल्ड काप फुटबल टुर्नामेन्ट खुंफुंनाय जागोन। बेनिखायनो नोंथांमोनखौ लैहोर लैहोर फैनानै हाबाफारियाव जाफुंसार होफैनो बान्जाय आफानिफ्राय खावलायहरनाय जाबाय। फैगौ 13 सेप्टेम्बरनिफ्राय 25 सेप्टेम्बरसिम दिमाकुसि बड'लेण्ड गेलेट गल्ड काप फुटबल टुर्नामेन्टआ रुफाथि मायथाइ फोरबो खुंनो थांगासिनो दङ। बेखायनो आं बान्जाय आफानिफ्राय जानानै नोंथांमोन बयखौबो बै जोलुर बादायनायाव लोब लोब फैनो थाखाय गुरैयै खावलायहरनाय थाबाय। खुलुमबाय। रुफाथि मायथाइ फालिथाय दिमाकुसि बड'लेण्ड गेलेट गल्ड काप फुटबल ट्रफि टुर्नामेन्टआ फैगौ 13 सेप्टेम्बरनिफ्राय 25 सेप्टेम्बरसिम दिमाकुसि स्टेडियामाव जानो थांगासिनो दङ। बेवहाय गासै रायजोजा नोंथांमोनखौ लोब लोब फैनानै बाहागो लाफैनो थाखाय आं बान्जाय आफादनिफ्राय गुरै खावलायनाय थाबाय। गोजोन्थों। बड'लेण्ड गेलेट गल्ड काप फुटबल टुर्नामेन्ट अनलाइनआव रंजानायखौ सेथिनि जुथुमा बड'लेण्ड गेलेट गल्ड काप फुटबल टुर्नामेन्ट 25 बोसोर रुफा